গৌরব গগৈক লৈ চিন্তিত হৈ পৰিছে কংগ্ৰেছ নেতৃত্ব কিয় চিন্তাৰ কাৰণ চাই লওঁ গৌরব গগৈ কংগ্ৰেছক ডুবাব নেকি এই প্ৰশ্ন হঠাৎ সমুখলৈ আহিছে কিয়নো গৌরবে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে গৌরবে নগাঁৱৰ পৰা নিৰ্বাচন খেলিলে গৌরব হয়তো জিকিব কিন্তু গৌরবে ক্ষতি কৰিব সমগ্ৰ কংগ্ৰেছক কংগ্ৰেছৰ ভিতৰচাৰ এক লৈ চলিছে ভিন্ন ধৰণৰ জল্পনা কল্পনা চাওঁ হওক আমাৰ বিশেষ প্ৰতিবেদন লোকসভাৰ নিৰ্বাচন চমু চাপি অহাৰ লগে লগে বিপদত পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ভূপেন বৰা চিন্তিত কংগ্ৰেছৰ তিনিজন সাংসদক লৈ তিনিজন সাংসদ মানে গৌরব গগৈ প্ৰদ্যুৎ বৰদলৈ আৰু আব্দুল খালেক আচলতে এই তিনিজন সাংসদে বিপদ চপাই আনিছে প্ৰদেশ কংগ্ৰেছক বিশেষকৈ ইয়াৰে মাজত গৌরব গগৈৰ শেহতীয়া স্থিতিক লৈ বিপদত পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা সভাপতি ভূপেন বৰাই এ আই ডি এফৰ বিৰুদ্ধে কঠোৰ স্থিতি গ্ৰহণ কৰিছিল বাৰে বাৰে ঘোষণা কৰিছিল তেওঁ সভাপতি হৈ থকা পৰ্যন্ত এ আই ডি এফৰ সৈতে কোনো ক্ষেত্ৰতে মিত্ৰতা নকৰে এ আই ডি এফ বিজেপিৰ এজেণ্ট ইয়াৰ জৰিয়তে ভূপেন বৰাই হিন্দু ভোট একত্ৰিত কৰাৰ প্ৰয়াস কৰিছিল কিন্তু শেহতীয়াভাৱে গৌরব গগৈ প্ৰদ্যুৎ বৰদলৈ অথবা আব্দুল খালেকে হিন্দু ভোটৰ পৰিৱৰ্তে কেৱল মুছলমানৰ ভোটক লৈ ৰাজনীতি কৰাত বিপদত পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ভূপেন বৰাই ভালকৈ জানে এই তিনিজন সাংসদৰ মাজত বিশেষকৈ গৌরব গগৈয়ে শেহতীয়াভাৱে প্ৰস্তুত কৰাৰ ৰণকৌশলত বিপদত পৰিব কংগ্ৰেছ বিজেপিয়ে লাভ কৰিব এক নতুন ধৰণৰ অস্ত্ৰ আচলতে গৌরবে কংগ্ৰেছলৈ বিপদ আনিব বুলি আশংকা প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এক কাজিৰঙাৰ পৰিৱৰ্তে গৌরব গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰে দুই একমাত্ৰ সংখ্যালঘুৰ ভোটৰ বাবে নগাঁৱৰ পৰা খেলিব বিচাৰে গৌরবে তিনি যোৰহাটৰ পৰা খেলিবলৈ পৰামৰ্শ দিয়াৰ পাছতো গৌরব নগাঁৱৰ প্ৰতি আগ্ৰহী চাৰি প্ৰদ্যুৎ বৰদলৈ নগাঁৱৰ বাদে আন সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ অনিচ্ছুক পাঁচ প্ৰদ্যুৎ বৰদলৈকো লাগে সংখ্যালঘুৰ ভোট ছয় আব্দুল খালেকে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত বৰপেটা সমষ্টিৰ পৰা খেলিবলৈ আগ্ৰহী নহয় সাত বৰপেটাত এতিয়া সংখ্যালঘুৰ প্ৰাধান্যতা হ্ৰাস পালে আঠ সংখ্যালঘুৰ প্ৰাধান্য থকা ধুবুৰীৰ পৰা নিৰ্বাচন খেলিব বিচাৰে আব্দুল খালেকে ন কংগ্ৰেছৰ তিনিজন সাংসদক লাগে কেৱল মুছলমানৰ ভোট দহ গৌরবে মুছলমানৰ ভোটৰ বাবে নগাঁৱৰ পৰা প্ৰাৰ্থিত্ব পোৱাৰ লগে লগে ইয়াক ইছু হিচাপে ল'ব বিজেপিয়ে ইতিমধ্যে বিজেপিয়ে ৰাজনীতি আৰম্ভ কৰি দিছে গৌরব গগৈ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা কংগ্ৰেছৰ ষ্টাৰ হৈছে গৌরব গগৈ লোকসভাৰ উপদলপতি গৌরব গগৈ ৰাহুল গান্ধীৰ অতি ঘনিষ্ঠ গৌরব গগৈ আৰু সেই গৌরব গগৈয়ে হিন্দু প্ৰাধান্য থকা সমষ্টিক বাছি লোৱাৰ পৰিৱৰ্তে কেৱল বিজয়ী হোৱাৰ স্বাৰ্থত মুছলমানৰ কাষ চাপিছে অৰ্থাৎ গৌরব মূলসুঁতিৰ অসমীয়াৰ কাষৰ পৰা আঁতৰি যাব বিচাৰিছে মোৰ যিটো একদম দৃঢ় বিশ্বাস য'ত সাধাৰণতে ইমান ডাঙৰ ব্লু ব্লাডেড ইমান ডাঙৰ নেতা তেওঁ আবেদন কৰিব বুলি মোৰ মনে নধৰে কিন্তু যদিও আবেদন কৰে তেওঁ একদম বাংলাদেশী প্ৰব্ৰজনকাৰী মিয়া 70% থকা কোনোবা এটা সমষ্টিত আবেদন কৰিব একেবাৰে সেইটো আপোনালোকে লিখি লওক গৌরব গগৈ আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ পুত্ৰ গৌরব গগৈ ডাঙৰীয়া গৌৰৱেৰে ঘোষণা কৰিব লাগে আচলতে যে মই লখিমপুৰৰ পৰা ইলেকশ্যন খেলিম মই ডিব্ৰুগড়ৰ পৰা ইলেকশ্যন খেলিম মই যোৰহাটৰ পৰা ইলেকশ্যন খেলিম মই কাজিৰঙাৰ পৰা ইলেকশ্যন দিম মই গুৱাহাটীৰ পৰা ইলেকশ্যন খেলিম কিন্তু নকয় তেওঁ ক'ব তেওঁ এনেকুৱা এটা ছিট বাছি ল'ব য'ত 70% বেছি প্ৰব্ৰজনকাৰী বাংলাদেশী মিয়াৰ ভোট আছে তেনেকুৱা জেগাত ইলেকশ্যন খেলিব কাৰণ কংগ্ৰেছ দল হওক কংগ্ৰেছ দল এতিয়া কোনো খিলঞ্জীয়া মানুহৰ মাজত নাই কংগ্ৰেছ দল যি আছে ইউ ডি এফৰ কংগ্ৰেছ তেওঁলোকে প্ৰব্ৰজনকাৰী বাংলাদেশী মিয়াৰ এলেকাতে আছে গতিকে তেওঁ মই আপোনালোকে মোৰ ৰাজনীতি ত্যাগ কৰি দিম যদি গৌরব গগৈ খিলঞ্জীয়া মানুহ থকা কোনোবা সমষ্টিত ইলেকশ্যন খেলিব পাৰে প্ৰথমবাৰৰ বাবে অকলে নিৰ্বাচন খেলিব গৌরব গগৈ ইয়াৰ পূৰ্বে গৌরব গগৈয়ে নিৰ্বাচন খেলিছিল তৰুণ গগৈৰ পুত্ৰ হিচাপে বিগত লোকসভা নিৰ্বাচনত সংখ্যালঘুৰ ভোট যাতে বিভাজিত নহয় তাৰ বাবে তৰুণ গগৈ এ আই ডি এফৰ সৈতে মিত্ৰতা কৰিছিল যাৰ ফলত লাভান্বিত হৈ গৌরব কলিয়াবৰৰ পৰা মোদীৰ ঢৌৰ মাজতো বিজয়ী হৈছিল সেইবাৰ কলিয়াবৰত ইউ ডি এফে প্ৰাৰ্থী থিয় কৰোৱা নাছিল গৌরব গগৈ এটা এন জি অ' আছে
বিগত সময়ছোৱাত এই এনজিঅটো ব্যস্ত আছিল গোলাঘাট কিয়নো কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ আছিল গৌৰৱ গগৈ কিন্তু গৌৰৱে এবাৰ নগাঁৱৰ পৰা খেলিব বিচাৰে সেয়েহে নগাঁৱত এতিয়া ঘনে ঘনে এই এনজিঅৰ কাম অনুষ্ঠিত কৰিছে গৌৰৱে এই এনজিঅৰ জৰিয়তে সংখ্যালঘুৰ ভোট বেংক লাভ কৰিবলৈ চেষ্টা চলাইছে গৌৰৱ গগৈ অৰ্থাৎ প্ৰদ্যুত বৰদলৈৰ পৰিৱৰ্তে গৌৰৱে নিৰ্বাচন খেলিব বিচাৰে নগাঁও সমষ্টিৰ পৰা গোটেই সিদ্ধান্তটো আমাৰ দেশৰ দলীয় নেতৃত্বৰ ওপৰত নিৰ্ধাৰিত আমাৰ কাম হৈছে যে আমি দলৰ সৈনিক হিচাপে আমি কাম কৰি যামগৈ দলে য'তে আমাক বিচাৰে দলে পিছত গৈ তো ক'ব পাৰে কি যে লোকসভাত মোক টিকেট নিদিয়াও তেওঁলোকৰ অধিকাৰ আছে য'ত টিকেট পামেই টিকেট য'তে বিচাৰোঁ তাতেই পাম এনেকুৱা একো কথা নহয় দলে যদি কাৰোবাক বেলেগক ভাল দেখে তেওঁকো দিব পাৰে যদি মোক বেলেগ এটা ভূমিকা দিবলৈ বিচাৰে সেইটোও তেওঁলোকৰ অধিকাৰ আছে তো সেইকাৰণে আমি দলৰ সৈনিক হয় আজি তাৰিখত আমাৰ যোৱা বিধানসভা নিৰ্বাচনৰ ফলাফল বা আমাৰ এই একেটা চাৰিটা ৰাজ্যৰ ফলাফলৰ ভিতৰত তিনিটা ৰাজ্যৰ ফলাফল আমাৰ আশা আপেক্ষে নহয় আৰু সেইকাৰণে আমি দলৰ সৈনিক হিচাপে দলৰ আদৰ্শ দলৰ আমাৰ বিষয়বোৰ ৰাইজৰ ওচৰ লৈ যোৱা কাৰণে আমি আৰু বেছি কষ্ট কৰিবলগীয়া আছে গৌৰৱ গগৈৰ বক্তব্য শুনিলে দলে যি কয় সেইমতে আগবাঢ়িব গৌৰৱ গগৈ কিন্তু গৌৰৱ গগৈ দলৰ এজন শীৰ্ষ নেতা গৌৰৱ গগৈয়ে যিটো সমষ্টি পাই নিৰ্বাচন খেলিব বিচাৰিব সেইটো সমষ্টি পাই কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব স্বাভাৱিকতে গৌৰৱে খেলিব বিচাৰিব নগাঁও লোকসভা সমষ্টিৰ পৰা আৰু ইয়াৰ লগে লগে বিজেপিয়ে এটা নতুন ইছ্যু লাভ কৰিব কংগ্ৰেছ কেৱল সংখ্যালঘুৰ দল বুলি নিৰ্বাচনী বতৰত প্ৰচাৰ চলাবলৈ প্ৰয়াস কৰিব বিজেপিয়ে ভূপেন বৰাৰ ৰণনীতিৰ বিপদত পৰিছে গৌৰৱ গগৈ 20 ডিচেম্বৰৰ পূৰ্বে গৌৰৱে জনাব লাগিব কোন সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব ভূপেন বৰাই প্ৰাৰ্থীসকলক 20 ডিচেম্বৰৰ পূৰ্বে 1,00,000 টকাসহ আবেদন কৰিবলৈ নিৰ্দেশ জাৰি কৰিছে গৌৰৱে নগাঁও আৰু কাজিৰঙা অথবা যোৰহাটৰ পৰা প্ৰাৰ্থিত্ব বিচাৰি 2,00,000 টকাসহ আবেদন কৰাৰ সম্ভাৱনা 20 ডিচেম্বৰৰ পূৰ্বে গৌৰৱ গগৈ কোনটো সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ বাবে প্ৰদেশ কংগ্ৰেছৰ ওচৰত আবেদন দাখিল কৰিব লাগিব গৌৰৱ গগৈয়ে ভালকৈ জানে যদিহে তেওঁ কেৱল নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব বিচাৰে তেনেহ'লে কংগ্ৰেছৰ ভিতৰত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হ'ব প্ৰদ্যুত বৰদলৈৰ সৈতে সংঘাত আৰম্ভ হ'ব গতিকে কৌশলী ৰাজনীতিবিদ গৌৰৱ গগৈয়ে নগাঁও সমষ্টিৰ পৰিৱৰ্তে কাজিৰঙা আৰু যোৰহাট সমষ্টিৰ পৰা দলীয় প্ৰাৰ্থিত্ব বিচাৰি আবেদন কৰাৰ সম্ভাৱনা আছে বাস্তৱ সত্যটো হ'ল ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছে আবেদন পত্ৰ গ্ৰহণ কৰিছে যদিও প্ৰদেশ কংগ্ৰেছৰ অধিকাৰ নাই কোনজনক ক'ৰ পৰা প্ৰাৰ্থিত্ব দিয়া প্ৰাৰ্থিত্ব দিব নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে হয়তো শেষ মুহূৰ্তত গৌৰৱ গগৈয়ে প্ৰচাৰ চলাব নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে গৌৰৱক বিচাৰিছে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাটো গৌৰৱে যোৰহাট আৰু কাজিৰঙাৰ পৰা খেলিব বিচাৰিছিল যদিও কংগ্ৰেছ নেতৃত্বৰ নিৰ্দেশ মৰ্মে গৌৰৱে খেলিবলৈ বাধ্য হৈছে নগাঁও লোকসভা সমষ্টিৰ পৰা এয়া হৈছে গৌৰৱ গগৈৰ ৰণকৌশল এইটো দলৰ নিয়মৰ কথা আমি দলৰ নিয়ম পালন কৰিম দলৰ নিয়মৰ কথা মই দলৰ নিয়মৰ কথা আমি দলৰ যি নিয়ম আছে আমি নিয়মটো পালন কৰিম গৌৰৱক ভেটিবলৈ ইতিমধ্যে বিজেপিয়ে ৰণকৌশল প্ৰস্তুত কৰিছে 1 গৌৰৱক প্ৰত্যাহ্বান হিচাপে লৈছে বিজেপিয়ে 2 যোৰহাট লোকসভা সমষ্টিত মাজুলী অন্তৰ্ভুক্ত হোৱাৰ লগে লগে সমীকৰণ সলনি হৈছে 3 মাজুলীত মিচিং ভোটাৰৰ মাজত বিজেপিৰ ব্যাপক প্ৰভাৱ আছে 4 মিত্ৰদল গণশক্তিয়ে মিচিং ভোটাৰৰ মাজত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হৈছে 5 বিজেপিৰ দাবী যোৰহাট লোকসভা সমষ্টিৰ মাজুলী বিধানসভাৰ পৰাই বিজেপি পাৰ্টী 75,000ৰ পৰা 1,00,000 ভোটত অগ্ৰগতি দিব পৰা যাব 6 নগাঁৱত AUDFএ পাৰ্টী থিয় কৰালে গৌৰৱ বিপদত পৰিব পাৰে 7 বিজেপিৰ ধাৰণা AUDFএ বিজয়ী হ'ব নোৱাৰিলেও কমেও 2,00,000ৰ অধিক ভোট নগাঁও লাভ কৰিবলৈ সক্ষম হ'ব 8 এনে অৱস্থাত সংখ্যালঘুৰ কিছু ভোট পাবলৈ তৎপৰতা দেখুৱাব বিজেপিয়ে 9 ইয়াৰ উপৰি হিন্দুৰ ভোট ব্যাপক হাৰত লাভ কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰা হ'ব 10 সংখ্যালঘুৰ ভোট বিচাৰি নগাঁৱলৈ যোৱা গৌৰৱক বিজেপিয়ে প্ৰতিহত কৰিব গৌৰৱ গগৈ গৌৰৱৰে ঘোষণা কৰিব পাৰিব লাগিছিল তেওঁ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ আৰু গৌৰৱ গগৈ আজিলৈকে ক'ত ইলেকশ্যন খেলিছে ইলেকশ্যনটো খেলা নাই আগত যিবিলাক ইলেকশ্যন খেলিছে সেই ইলেকশ্যনবিলাক মুখ্যমন্ত্ৰী তৰুণ গগৈ পুত্ৰই খেলা ইলেকশ্যন আছিল এইবাৰহে প্ৰথম খেলিব তেতিয়া দেখা পোৱা যাব কিন্তু এতিয়া তেওঁলোকৰ মাজত খোৱা কমৰা লাগিছে ময়ো দেখিছোঁ
আমার প্রদ্যুৎ বরদলৈ ডাঙরিয়া আর যে বাংলাদেশি প্রব্রজনকারী মিয়া থাকা সমষ্টির মাজত কম্পিটিশন চলি আছে। গতি একটা সমষ্টিতে ইলেকশন খেলি বলে মোট মনে ধরে। গৌরব গগৈ নগাঁওয়ার খেলব নাকি? প্রদ্যুৎ বরদলৈ ভবিষ্যৎ কি হব? আচ্ছা, এটা আপনি যেখানে দুটা কথা কলে যে কংগ্রেসে বিচারিছে অমুক গৌরব গগৈ ডাঙরিয়া অমুকত বা প্রদ্যুৎ বরদলৈ বা আন আন যখন আমার নেতা ভূপেন কুমার বরা ডাঙরিয়া, রানা গোস্বামী, জাকির হুসেন সিকদার, কমলক্ষ পুরকায়স্থ তাত খেলিব পারে, তাত খেলিব হয়তো কই আছে, এনেকা কথাবর উপরে উপরে চলি আছে। বেশিদিন নাই, আজি 12 তারিখ, 12 তারিখ 19 তারিখ হলে আর 7 দিন, এসপ্তাহ সময় তো একটা বছর নহয়, একটা যুগও নহয়, এসপ্তাহ সময় অপেক্ষা করক, কত কোনে খেলিব, কি হব, দলে কি সিদ্ধান্ত লব, কিছু কথা হলেও তো আপনার অনুমান করব পারিব। আবেদন প্রক্রিয়া 20 ডিসেম্বরকে চলিব, কোনে কত খেলিব বিচারিব সেয়া স্পষ্ট হয়ে পড়িব। বিভিন্ন লোকসভা সমষ্টির যখন নির্বাচন খেলিব বিচারে দলীয় প্রার্থিত্ব লাভ করে, তেখেতসকলে আহি আমার যেটো দলীয় যেটো মনোনয়নের কারণে যেটো অ্যাপ্লিকেশন দিব লাগে প্রপত্র সংগ্রহ করেছে। 19 তারিখত লাস্ট ডেট, 19 তারিখলৈ 14টা লোকসভার কারণে বিভিন্নজনে ইয়াতে আবেদন করিব। আর 20 তারিখে আমার PSC মিটিং আছে, আপনাদের জানে গোটেই 19 তারিখলৈকে যিখিনি করিব সেইখিনির উপর আমার PSC কমিটিত তার উপর পর্যালোচনা করে মাননীয় সভাপতি ভূপেন কুমার বরা ডাঙরিয়া AICCর হাতত লিস্ট অর্পণ করিব, আর পরবর্তী প্রক্রিয়া AICCয়ে করিব। গৌরবক লৈ বিশেষ রণকৌশল প্রস্তুত করেছে বিজেপি। প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর পুত্র গৌরব গগৈ কেবল সংখ্যালঘুর ভোটত যাতে বিজয়ী হব নোৱাৰে তাৰ বাবে রণনীতি প্রস্তুত করা হয়েছে। বিজেপি ধারণা, গৌরবে নগাঁওৰ পৰা প্রতিদ্বন্দ্বিতা করে সংখ্যালঘুর ভোট লৈ বিজয়ী হলেও হিন্দু প্রাধান্য থাকা সমষ্টিত বিজেপিয়ে ইয়াক ইস্যু হিসাবে লব, যার ফলত কংগ্রেসক চৌদিশৰ পৰা ঘেরাও করবলে সক্ষম হব বিজেপি। বিজেপিয়ে বিচারে গৌরব গগৈ নগাঁওৰ পৰা নির্বাচন খেলক। গৌরব নগাঁওৰ প্রার্থী হওয়ার লগেলগে বিজেপির নতুন ইস্যু আরম্ভ হব। কংগ্রেসের মূল নেতাজনেই সংখ্যালঘুর ভোট বিচারি নগাঁওলৈ আহিছে, ইয়ার পর স্পষ্ট হয় কংগ্রেস কেবল সংখ্যালঘুর দল। এনে ধরনের প্রচার চলাবলৈ কৌশল প্রস্তুত করেছে বিজেপি। এইখিনি সময়তে রাজীব ভবনত প্রার্থিত্ব প্রত্যাশী ভিড় হয়েছে। বিভিন্ন প্রার্থী 1 লাখ টাকা সহ আবেদন প্রক্রিয়া আরম্ভ করেছে। এই এপ্লিকেশন ফর্মবিলাক আর যা হেৰি নমিনেশন যা সাবমিট করব, এপ্লিকেশন ফর্ম সাবমিট করব 11 তারিখের পর 19 তারিখলৈ আমার সময়বোৰ দিয়া আছিলে। আজি আমার দ্বিতীয় দিন 12 তারিখ, আজি যোৱাকালি 15টা এপ্লিকেশন ফর্ম আমার ক্যান্ডিডেটবিলাকে নিজে আহি ইয়ারপা লৈ গৈছিলে। আর আজি এতিয়ালৈকে, আজি এতিয়া 1:30 বাজিছে, এতিয়ালৈকে 6জন ক্যান্ডিডেটে নিজে আহি পেলাই ইয়ারপা লৈ গৈছে আমার এপ্লিকেশন ফর্ম। গৌরব গগৈ আবেদন করব পারিবনে নাই, কেনেকৈ আবেদন করব লাগিব গৌরবে? নহয়, এপ্লিকেশন ফর্ম ইয়ারপাই যে লৈ যাব লাগে তেনেকা ধরনের কোনো কথা নহয়। আমি এডভার্টাইজতে আমি দি দিছিলো নোটিস এটা, তাতে ডাউনলোড করে লোক নিজে আহি পেলে তেখেতলোকে ডাউনলোড করব, ডাউনলোড করে পেলে ফর্ম ফিল আপ করে পেলে ইয়াত সাবমিটটো কিন্তু ইয়াত আহি পেলে করব লাগিব। গৌরব গগৈ 20 তারিখের ভিতর আবেদন করব, কিন্তু বাস্তব সত্যটো হল গৌরবে এই আবেদন পত্রত নগাঁওর পৰা নির্বাচন খেলিম বলে আবেদন নকৰিব। হয়তো গৌরবে বিচারিব কাজিরঙা অথবা যোৰহাট, কিন্তু দিল্লির পৰা পরবর্তী সময় নির্দেশ আহিব কাজিরঙা বা যোৰহাট নহয়, গৌরবে নির্বাচন খেলক নগাঁও। আর এইদরে সংখ্যালঘুর ভোটর জড়িয়ে পুনের সাংসদ হবলে প্রয়াস করব প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর পুত্র। ব্যুরো রিপোর্ট, এনবি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।